সো বন্ধুসকল জব ইনফো আসাম টেক চেনেললৈ স্বাগতম জনাইছোঁ। সো বন্ধুসকল আপোনালোকৰ কাৰণে আজি এটা সুখবৰ লৈ আহিছোঁ। যোনে মানে অসম পুলিচৰ গ্ৰেড 3 পোষ্টটো এপ্লাই কৰিছিলে, মানে এপি আৰু ইঅ'ৰ যোনে এপ্লাই কৰিছিলে তেখেতৰ কাৰণে এটা সুখবৰ। এডমিট কাৰ্ডটো ৰিলিজ কৰা হ'ব অহা 20 তাৰিখৰ পৰা 5 তাৰিখলৈ, জুলাই মাহৰ 5 তাৰিখলৈ, মানে 20 জুনৰ পৰা জুলাই মাহৰ 5 তাৰিখৰ ভিতৰত আপোনালোকে এডমিট কাৰ্ডটো এভেইলেবল পাব। তাতে পোষ্ট আছিল 41টা। চ' আপোনালোকে কেনেকৈ ডাউনলোড কৰিব ষ্টেপ বাই ষ্টেপ মই ডাইৰেক্ট প্ৰেক্টিকেল মই দেখাই দিম, গুগলত যাই কিনে দেখাই দিম। তাৰ আগতে মই এটা কথা আপোনালোকক মানে ৰিকুৱেষ্ট কৰোঁ, আপুনি যদি আমাৰ চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰক, কাৰণ যিকোনো ধৰণৰ জব ইনফৰমেশ্যনৰ ভিডিঅ' এইটো চেনেলতে সকলো আগত পাই থাকিব। চ' বন্ধুসকল, মই প্ৰথমতে আপোনালোকক থিয়ৰিটো কৈ আছোঁ, মানে কেনেকৈ যাব লাগিব, তাৰপিছত মই গুগলত যাই কিনে মই দেখাই আছোঁ। প্ৰথমতে ফাৰ্ষ্ট ষ্টেপত আপুনি মানে আপোনাৰ গুগলত আপোনাৰ ইমেইল আই ডি যোনটো আপুনি এপ্লাই কৰোঁতে আপুনি কৰিছিল, ৰেজিষ্টাৰ কৰিছিল, সেইটো ইমেইল আই ডি আপুনি লগ ইন কৰিব লাগিব আপোনাৰ মোবাইলত। চ' আপুনি যদি আপোনাৰ মোবাইলত দেখিব বিচাৰে এডমিট কাৰ্ডটো, তেনেহ'লে আপুনি অফিচিয়েল ৱেবছাইট যোনটো আছে SLPRB, সেইটোত আপুনি লগ ইন কৰিব লাগিব। ছেকেণ্ড ষ্টেপত আছে আপোনাৰ তাতে আসাম পুলিচ এডমিট কাৰ্ডটো মানে এটা অপশ্যন দেখাব, তাতে আপুনি ক্লিক কৰিব। তাৰপিছত আপোনাৰ আসাম পুলিচ এডমিট কাৰ্ড 2020 সেইটোত ক্লিক কৰিব। তাৰপিছত নিউ পেজ এটা অ'পন হ'ব। অ'পন হোৱাৰ পিছত এণ্টাৰ ৰোল নম্বৰ আৰু পাছৱৰ্ড, মানে ৰোল নম্বৰ আৰু পাছৱৰ্ডটো আপুনি লাগিব। সেইটো পাছৱৰ্ডটো আপুনি তাতে দি দিব। দি দিয়াৰ পিছত কেপচা এটা থাকিব, কেপচাত মাৰি কিনে ছাবমিট কৰি দিব। তাৰপিছত আপুনি প্ৰিণ্ট কৰি ওলাই ল'ব পাৰিব। তো এনেকৈ আপুনি এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। এতিয়া মই গুগলত যাই আছোঁ, গুগলত যাই কিনে মই দেখাই আছোঁ। চ' বন্ধুসকল দেখা পাইছে, মই গুগল ক্ৰমত মানে যাই কিনে SLPRB এডমিট কাৰ্ড 2020 ডাউনলোড মাৰি দিছোঁ। তো ইয়াতে মাৰি দিয়াৰ পিছত মই এণ্ট্ৰি কৰিছোঁ। তো ইয়াতে লিখা আছে টু ডাউনলোডত ক্লিক কৰিব। টু ডাউনলোডত ক্লিক কৰাৰ পিছত আপোনাৰ এপ্লিকেণ্ট লগ ইন ফৰ্ম চাওক। এতিয়া আপুনি মোবাইল ইমেইল আই ডি দিব লাগিব, তাৰপিছত পাছৱৰ্ড দিব লাগিব, তাৰপিছত লগ ইন কৰিব লাগিব। চ' বন্ধুসকল, মই এটা মানে চৰি কৈ আছোঁ, কাৰণ মই এইটো মানে এপ্লিকেশ্যনত মানে মই আসাম পুলিচত মানে এপ্লাই কৰা নাছিলোঁ। চ' মোৰ যোনটো ইমেইল আই ডি দি কিনে পাছৱৰ্ড দি কিনে সেইটো মানে ইনভেলিড দেখায়। মই আপোনাক দেখাইছোঁ মোৰ পাছৱৰ্ড, মোৰ ইমেইল আই ডি দেখাইছোঁ। মেহবুব চিগাৰ দি দিছোঁ আৰু পাছৱৰ্ডটো দি দিছোঁ, চাব আপোনালোকে। এইটো মই মানে এপ্লিকেশ্যন কৰা নাই, এপ্লিকেশ্যন নকৰাৰ বাবে এইটো ইনভেলিড চাওক, এই ইনভেলিড ইউজাৰ নেমৰ পাছত, মানে আপোনালোকে যদি কোনোবাই কৰিছে তেনেহ'লে এনেকৈ লগ ইন কৰিব পাৰিব। লগ ইন কৰাৰ পিছত আপুনি এণ্ট্ৰি কৰিব পাৰিব। চ' তাৰপিছত আপোনালোকে মানে আসাম পুলিচ এডমিট কাৰ্ড 2020 দেখাব। তাৰপিছত সেইটো পেজত অ'পন কৰি আপোনাৰ ৰোল নম্বৰ, তাৰপিছত কেপচাটো সুধিব, কেপচা দিব লাগিব। কেপচা দিয়াৰ পিছত আপুনি ছাবমিট কৰিলে হৈ যাব। চ' বন্ধুসকল, মই একচুৱেলি এইটো এপ্লিকেশ্যন কৰা নাই আসাম পুলিচত, সেইকাৰণে মোৰতো ইউজাৰ নেম ইনভেলিড দেখাই আছে, মানে পাছৱৰ্ডটো। চ' মোৰ যদি কোনো বন্ধুৱে মানে এপ্লিকেশ্যন কৰিছে, তেনেহ'লে মই সেইটো সোনকালে ভিডিঅ' বনাই আপোনালোকক দি দিম। চ' তাৰ বাবে চৰি। চ' যদি আপুনি কিবা জানিব পাৰিছে তেনেহ'লে প্লিজ লাইক এটা কৰি দিয়ক, আৰু যিকোনো ন'টিফিকেশ্যন আৰু ইনফৰমেশ্যনৰ কাৰণে ছাবস্ক্ৰাইবটো কৰি দিয়ক। চ' আজিলৈকে এইখিনি বন্ধুসকল, থেংক ইউ।